তেওঁৰ বন্ধু বান্ধৱীসকল আপোনালোকক স্বাগতম জনাইছো অন্য এটা নতুন ভিডিঅ' লৈ আমি যিহেতু অলৰেডি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনসমূহ ইংলিছৰ কুৱেশ্যনসমূহ আমি ডিচকাছ কৰিলো আৰু তাত দেখিলো যে ভকে বোলে বহুতো প্ৰশ্ন আহে অৰ্থাৎ আপোনালোকৰ শব্দৰ জ্ঞানো কিমান আছে সেইটো জানিবৰ কাৰণে যদিহে আগৰ ভিডিঅ'সমূহ চোৱা নাই তেনেহ'লে আগৰ ভিডিঅ'সমূহ চাই ল'ব তেতিয়াহে এই ভিডিঅ'টো বেছিকৈ বুজি পাব মই আগৰ ভিডিঅ'সমূহৰ লিংক বিলাক ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাত গৈ পেলাই ভিডিঅ'সমূহ এবাৰ এবাৰ চাই ল'ব মই আপোনালোকক আগৰ ভিডিঅ'টোত কৈছিলো যে ৱৰ্ড বিলাক আমি কেৱল মাত্ৰ আক্ষৰিক অৰ্থটো বুজি পালেই নহ'ব অৰ্থাৎ আমি সদায় নতুন নতুন শব্দ এগালমান শিকি থাকিলেই আমাৰ ভকাবুলাৰীটো বাঢ়ি নাযায় ৱৰ্ড শিকাৰ সকলোতকৈ ভাল এপ্ৰ'চটো হৈছে আমি নতুন নতুন কথা যেতিয়া শিকিম তেতিয়াই আমি শব্দৰ কালেকশ্যনটো বাঢ়ি গৈ থাকিব অৰ্থাৎ আমি সৰুকালতে যেনেধৰণে আমি পাৱাৰফুল আৰ্চ টু লাৰ্ণ শিকিবলৈ যিটো আমাৰ আগ্ৰহ যিটো কিউৰিচিটি সেইটো আমি মনৰ ভিতৰত আকৌ জগাই তুলিব লাগিব নতুন নতুন ফিল্ডৰ লগত যেতিয়া আমি এক্সপ্ল'ৰ কৰিম নতুন নতুন কথা আমি তাছলৈ আহিম তাত নতুন নতুন টাৰ্মিনলজি আমি পাম নতুন নতুন শব্দ কিছুমান পাম যাৰ জৰিয়তে আমাৰ ৱৰ্ড কালেকশ্যনটো বাঢ়ি যাব ৱৰ্ডবিলাক আন একো নহয় ৱৰ্ড হৈছে চিম্বলছ অফ আইডিয়াছ সেইটো মনত ৰাখিব অৰ্থাৎ আমি আইডিয়াবিলাক যিমানেই আমাৰ আইডিয়াবিলাক বাঢ়ি বাঢ়ি গৈ থাকিব সেইবিলাকৰ নামাকৰণ কৰাটোৱে হৈছে ৱৰ্ডছ আমি সৰু কালৰ পৰা কেৱল মাত্ৰ আমি কেতিয়াও কনচিয়াছলি শব্দ শিকা নাছিলোঁ আমি নতুন নতুন কথা শিকিবলৈ গৈছিলোঁ আৰু তাৰ জৰিয়তে নতুন নতুন আমাৰ শব্দ আমাৰ মনৰ মাজত থাকি গ'ল আৰু সেইবিলাকে আমি ইউজ কৰি আছোঁ কিন্তু এটা সময়ত গৈ আমি নতুন কথাবিলাক জানিবলৈ আগ্ৰহ প্ৰকাশ নকৰা হ'লোঁ সেইকাৰণে আমাৰ ভকুৱাটো এটা জেগাত ৰৈ গুচি গ'ল গতিকে আমি যিহেতু পুনৰ সেইটো পাৱাৰফুল আৰ্চ টু লাৰ্ণ সেইটো আমি আকৌ জগাই তুলিব লাগিব সেয়েহে এই ভিডিঅ'টোৰ মেইন অবজেক্টিভটো হৈছে সেইটোৱেই এটা কথা হয়তো সকলোৱে জানে যে লেংগুৱেজৰ নেচাৰেই হৈছে ই সদায় চেঞ্জ হৈ থাকে বেলেগ ভাষাৰ পৰা আমাৰ অসমীয়া ভাষাটোতে কিমান ইংৰাজী শব্দ কিমান আৰৱিক শব্দ কিমান হিন্দী শব্দ সোমালে তাৰ ঠিক নাই আৰু কিছুমান শব্দৰ আকৌ ইয়াৰ মিনিংবিলাকো লাহে লাহে সলনি হৈ থাকে এতিয়া মই আপোনালোকক এটা উদাহৰণ দিলে ধুনীয়াকৈ কথাটো বুজি পাব ধৰি লওক এখন বাছ গৈ আছে বা আপুনি মেজিকত গৈ আছে তেতিয়া দেখিব যে ড্ৰাইভাৰ এজনে চিঞৰি আছে যে নমা কোনোবা আছে নেকি নমা কোনোবা আছে নেকি এতিয়া এই নমা শব্দটো এইটো হৈছে আমাৰ অসমীয়াৰ ভাৰ্ব কিন্তু এইটো আমি নমা কোনোবা আছে নেকি এইটো কিহলে আমি ইউজ কৰিছোঁ নাউন হিচাপে ইউজ কৰিছোঁ অৰ্থাৎ ভাৰ্বৰ পৰা আমি নাউনলৈ সলনি কৰি দিলো ঠিক তেনেদৰে আৰু এটা মই শব্দ উদাহৰণ দিওঁ আমি ডেকা ল'ৰাবিলাক খুব ইউজ কৰা শব্দটো চেনি খোৱা চেনি খোৱাটো চেনি খালে আমাৰ কি মিঠা লাগে কিন্তু আমি ইয়াৰ কনটেক্সটো বদলাই পেলাই আমি চেনি খোৱাটো বেলেগ অৰ্থত ব্যৱহাৰ কৰিছো চেনি খোৱা মানে এইটো অৰ্থত ব্যৱহাৰ কৰিছো যে কোনোবাই যদি মিঠা মিঠাকে কাৰোবাৰ বেলেগৰ লগত কথা পাতি থাকে তেতিয়া সেইটো চেনি খোৱা বুলি কয় কিন্তু সেই শব্দটো সেই অৰ্থখিনি বা সেই আইডিয়াখিনি বুজাবলৈ আমাৰ অসমীয়া ভাষাত অলৰেডি বহুতো শব্দ আছিলে যিবিলাক হয়তো আমি ব্যৱহাৰ নকৰিলো কিন্তু চেনি খোৱাটো এটা ভাল ৰূপ দিবৰ কাৰণে আমি চেনি খোৱা বুলি কৈ থৈ দিওঁ এই শ্লেং ৱৰ্ড বিলাক আমি ইউজ নকৰো গতিকে আমি চেনী খোৱা শব্দটো এটা বেলেগ অৰ্থ আমি উলিয়াই লৈছো এনেধৰণেই ভাষাটো সলনি হৈ গৈ থাকে লেটিন শব্দ ভাৰ টু ভাৰ মেইন ৰুট শব্দটো হৈছে ভাৰ টু আৰু ভাৰ টু মানে হৈছে টু টাৰ্ণ কিবা এটা বস্তু ঘূৰোৱা টাৰ্ণ কৰা টাৰ্ণিং লোৱা এতিয়া আমি চাম এই শব্দটোৰ পৰা আকৌ বিভিন্ন ইংৰাজী ইংৰাজী ভাষালৈ বহুতো শব্দ আহিছে থট থটছ আৰ টাৰ্ণ ইন ৱাৰ্ড সেইটো হ'ব ইণ্ট্ৰ ভাৰ্ড আমি যদি নিজৰ চিন্তাবিলাক নিজৰতে সোমাই সোমোৱাই ৰাখোঁ সেইটো হৈছে ইন ইণ্ট্ৰভাৰ্ট তেওঁলোক আৰু যদিহে আমি বাহিৰলৈ লৈ যাওঁ আৰ্ট ৱৰ্ড বাহিৰৰ কথাবিলাক চিন্তা কৰোঁ তেতিয়া হ'ব তেওঁ এক্সট্ৰভাৰ্ট আৰু যদিহে ইয়াত গ্ৰেফিক্স যদি লগাই দিওঁ এম বি এম বি শব্দটো আকৌ লেটিনৰ যিটো ৰুট ভা ৱৰ্ড এম বি মানে হৈছে বোথ অৰ্থাৎ দুটা আৰু এম বি ভাৰ্ড মানে হৈছে অৰ্থাৎ এক্সটাৰ্ট আৰু ইণ্টাৰ্ট দুইটাৰ ভিতৰৰ মানুহজন হৈছে এম বি ভাৰ্ট এনেধৰণে তিনিটা শব্দ আমি পালো এতিয়া আৰু এটা শব্দ চাম আমি যিহেতু এম বি মানে কি পালো বথ এম বি লগাই পেলাই আৰু এটা শব্দ আছে এম বি ডেক্সেৰিৱাছ ইয়াত টি টু উচ্চাৰণ নহয় এম বি ডেক্সেৰছ এবুল টু ইউজ বথ হেণ্ডছ দুই বটটো বাইছিলো দুইখন হাতে যি সমানে ব্যৱহাৰ কৰিব পাৰে তেওঁক কয় এম বি ডেক্সেৱাছ নেক্সট আহিলে ডেকেৰৱাছ অৰ্থাৎ যিসকল স্কিলফুল তেওঁলোকক কোৱা হয় ডেক্সেৰুৱাছ আৰু ডেক্সেৰিটি এইটো হৈছে নাওন স্কিল কৌশলটোক কোৱা ডেক্সিৰুৱাছ আৰু এড আমি যদি এডভাৰ বিচাৰোঁ ডেক্সেৰিয়াছ তেওঁ বহুত ক্ষেত্ৰত কৌশলী তেতিয়া তেওঁ কোৱা আমি আমি ডেক্সিৰিয়াছ পাৰ্চন আকৌ লেটিন ৱৰ্ডটো যদি আমি চাওঁ ডেক্সাৰ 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 মানে হৈছে হোহাত সোঁহাতে আমি বেছিভাগ কাম কৰোঁ আমাৰ হোঁহতে কামবিলাক কৰিবলৈ সহজ হয় আমাৰ সৰুৰ পৰা আমি যিহেতু সোঁহাতখন বেছিকৈ ব্যৱহাৰ কৰোঁ সেইকাৰণে ডেক্সৰে শব্দটোৰ মিনিংটো হৈছে স্কিলফুল আৰু চাইনিজ টাৰ চাইনিজ ষ্টাৰ মানে হৈছে বাওঁহাত আমি বাওঁহাতক সদায় বেয়া দৃষ্টিৰে চাওঁ বাওঁহাত সদায় এভিল বা থ্ৰেটেনিং বাওঁহাত বুলি ক'লে সদায় বাওঁহতীয়া মানুহক আমি আগতে নৰ্মেল দৃষ্টিত নাচায় মানুহে আগৰ দিনৰ মানুহৰ এইটো ৰং কনচেপশ্যন আছিলে যে বাওঁহতীয়া মানুহবিলাক স্কিলফুল নহয় বা কিবা বেয়া কিন্তু সেইটো প্ৰকৃততে নহয় আমি হোঁহাত যে হোঁহাত ইউজ কৰা মানুহজনক বাওঁহতীয়া মানুহজনেও চেম নৰ্মেল মানুহ সেইকাৰণে চাইনিজ ষ্টাৰ শব্দটো ইংৰাজীৰ সেই শব্দটোত আকৌ বেয়া অৰ্থ এটা সোমাই আছে লেফ্ট হেণ্ড চাইনিজ ষ্টাৰ মানে কিন্তু থ্ৰেটেনিং অৰ এভিল অৰ্থাৎ ভয় লগোৱা বা কিবা ভয়ংকৰ কিবা এটাক আমি ইংৰাজী শব্দ চাইনিজ ষ্টাৰ বুলি ক'লে বুজো লেটিনত চেনিষ্ট্ৰাৰ শব্দটো প্ৰকৃততে বাওঁহাত আছিলে কিন্তু ইংৰাজীত ইয়াৰ অৰ্থটো সলনি হৈ পৰিলে থ্ৰেটেনিং বা এভিল ইয়াত চিননিম আপোনালোকৰ আহিব পাৰে যে চেনিষ্ট্ৰিননিম তেতিয়া কি হ'ব থ্ৰেটেনিং বা এভিল ফ্ৰেঞ্চ ৱৰ্ড এটা আছিলে গছ এইটো গোচ বুলি কয় গছ মানে হৈছে লেফ্ট হেণ্ড বাওঁহাত বাওঁহাতক মই কৈছিলো যে বেয়া দৃষ্টিৰ আগতে মানুহবিলাকে চাইছিলে যাৰ ফলত সেই শব্দবিলাক আমি বেয়া অৰ্থতে ব্যৱহাৰ কৰিবলৈ ধৰিলোঁ গছ শব্দটো ইংলিছ ইংলিছলৈ আহিলে ইংলিছত আমি কাৰোবাক ইনচাল কৰা কিবা এটা ইনচাল কৰি কোৱা কথাটোক আমি গছ কৰা বুলি কয় গতিকে গছৰ চিননিম অক ৱাৰ্ড প্লামচি এম্ব্ৰেচিং ৱে অফ ছেয়িং তাৰপিছত আহিলে ড্ৰয় সেইটো ফ্ৰেঞ্চ ৱৰ্ড গ্ৰ ড্ৰয়ব্দটো ৰাইট হেণ্ড হোঁহাত বুলি ক'লে আমি স্কিলফুল বুলি বুজি পাইছিলোঁ গতিকে ড্ৰয় শব্দটো পৰা এড্ৰইড হ'ল এড্ৰইড মানে হৈছে ইংলিছলৈ আহিলে তাৰমানে ফ্ৰেঞ্চ শব্দ ড্ৰয়ডৰ পৰা ইংলিছত এড্ৰইড হ'ল আৰু এড্ৰইড মানে হৈছে স্কিলফুল মেণ্টেলি ক্ষেত্ৰত আমি মেণ্টেল সেই যি হ'ল চাৰ্ফ তেওঁলোকক আমি এড্ৰইড বুলি ক'ব পাৰি তাৰপিছত আহিলে গ্ৰীক ৱৰ্ড মিছেইন মিছেইন গ্ৰীক শব্দৰ যিটো ৰোড শব্দ আছিলে মিচেইন আৰু সেইটো মানে হৈছে ঘিণ কৰাটো হেড সেই শব্দটোৰ পৰা আকৌ ইংলিছলৈ কিছুমান শব্দ আহিলে মিছান তৰফি মিছ জিনিছ মিছা গেমিচ মিছা মিছান ট্ৰফি মানে হৈছে বা মিছাণ্ট্ৰফি মানে হৈছে মানুহক ঘিন কৰা মিছ জিনিছ মানে হৈছে মাইকী মানুহক ঘিণ কৰা মিছ গেমিছ মানে হৈছে বিয়া পাতিব নিবিচাৰে বা বিয়া ব্যৱস্থাটো বেয়া পোৱা সেইটো হৈছে ইয়াৰ অৰ্থটো তেনেধৰণে ৰূপ পালে অন্যহাতে গ্ৰীক শব্দ এণ্ট্ৰপছ মানে হৈছে মেনকাইণ্ড বা মানৱতা ঠিক তেনেদৰে এনথ্ৰপো শব্দটো আকৌ ব্যৱহাৰ কৰি পেলাই আমি এনথ্ৰপ'লজি পাওঁ এনথ্ৰপ'লজি মানে হৈছে মানুহৰ জাতিবিলাক কেনেধৰণেনো ক কৰ্ম বিকাশ হৈছিলে সেইটো অধ্যয়ন কৰা যিটো ছাবজেক্ট সেইটো হৈছে এনথ্ৰপ'লজি অন্যাথা ফিলান্থ্ৰপিচ ফিলাণ্ট্ৰপিচ মানে হৈছে যিসকলে মানুহক ভাল পায় অৰ্থাৎ কিছুমান চেৰিটিয়েবল কাম কিছুমান কৰি থাকে তেনেকুৱা মানুহবিলাকক কয় ফিলান্থ্ৰপিচ মানুহৰ ভালৰ কাৰণে যিবিলাক মানুহে কাম কৰি থাকে তেওঁ হৈছে ফিলান্থ্ৰপিছ অৰ্থাৎ এনথ্ৰপছ শব্দটোৰ পৰা এইবিলাক শব্দ ওলাইছে ঠিক তেনেদৰে গায়নী গাইনী শব্দটো গ্ৰীক ভাষা গাই গায়নী মানে হৈছে মহিলাসকলক বুজাই অ'মেন সেই শব্দটোৰ পৰা আহিছে গাইনক'লজিষ্ট যিসকল মেডিকেলত টাৰ্মত মহিলাৰ বেমাৰবিলাক যিসকলে চাই তেওঁলোক স্পেচিয়েলিষ্ট তেওঁলোককৈ গাইনক'লজিষ্ট ঠিক তেনেদৰে গেম'ছ মানে হৈছে আকৌ বিয়া মনোগামী বায়'গ্ৰামি পলিগামী মনো মানে হৈছে এক বায়ে মানে হৈছে দুই পলি মানে মেন এইবিলাক গ্ৰীক শব্দ গেমোচ গেমুচ মানে হৈছে বিবাহ আৰু মনোগামী বায়ামী মনোগ্ৰামী হৈছে যি এজনক বিয়া পাতিব বায়োগ্ৰামী হৈছে দুগৰাকীক বিয়া পাতে আৰু পলিগ্ৰামী মানে হৈছে বহুতকে বিয়া পাতে আগৰ দিনত আছিলে পলিগ্ৰামীটো বহুত মানুহক বিয়া পাতিছিলে বা দুগৰাকীক বিয়া পাতিলে বায়্ৰামী আৰু এগৰাকীক বিয়া পাতিলে মনোগামী এইখিনিয়ে আছিলে আজি নতুন নতুন বহুত শব্দ শিকিলো আমি আমি ইণ্ট্ৰভাৰ্ট এক্সট্ৰভাৰ্ট এম বিভাৰ্ড এম বি ডেক্সেৰাছ ডেক্সেৰাছ চাইনিজ ষ্টাৰ গোচ ড্ৰইড এড্ৰইড মিছানট্ৰফি এনট্ৰপ এনথ্ৰপলজি ফিলানথ্ৰফিষ্ট গাইনক'লজিষ্ট মনোগ্ৰামী বায়'গ্ৰামী পলিগ্ৰামী এই গোটেই শব্দবোৰ যিটো আমি শব্দৰ আইডিয়াটো আমি গম পালোঁ নতু আপোনালোকে এতিয়া ব্যৱহাৰ কৰিব পাৰিব এই শব্দ শব্দবিলাক আপোনালোকৰ ডে' টু ডে' লাইফত গতিকে আমি এনেধৰণে আইডিয়াৰ জৰিয়তে নতুন নতুন শব্দ শিকিবলৈ চেষ্টা কৰি গৈ থাকিম যাৰ জৰিয়তে আপোনালোকৰ ভকেবুলাৰীটো এক্সপাণ্ড হ'ব আৰু এই যিবিলাক মই ভিডিঅ' চিৰিজটো বনাইছোঁ এই ভিডিঅ' চিৰিজটো মই বনাওঁতে মই সহায় লৈছোঁ নৰ্মাল লুইচৰ ৱৰ্ডছ পাৱাৰ এণ্ড মেড ইজি যদিহে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব ধন্যবাদ